চারিওফালে মাথো গলা ধোয়া, সেই ধোঁয়াত একো মনিব নোৱাৰা অবস্থা। পিছে এয়া কোনো ঘন কুঁৱলীৰ আস্বাদন নহয়। এই দৃশ্য ৰাজধানী চহৰ দিল্লীৰ। শেহতীয়াকৈ ৰাজধানী চহৰ দিল্লীয়ে পৃথিৱীৰ দহখন চহৰৰ ভিতৰত শীৰ্ষস্থান দখল কৰিবলৈ সক্ষম হৈছে। আৰু কিয় দিল্লীয়ে শীৰ্ষস্থান দখল কৰিছে জানেনে? দেশৰ ৰাজধানীখনে শীৰ্ষস্থান দখল কৰিছে বায়ু প্ৰদূষণৰ বাবে। ভয়ংকৰ প্ৰদূষণে ঘেৰি ধৰিছে এতিয়া দেশৰ ৰাজধানী চহৰ নতুন দিল্লী। প্ৰদূষণে কিছুদিনৰ পৰা দিল্লীৰ জনজীৱন বিপৰ্যস্ত কৰাৰ মাজতেই ছুইডেনৰ বায়ুৰ মান সম্পৰ্কীয় প্ৰযুক্তি কোম্পানী আই কিউ এয়াৰে প্ৰস্তুত কৰা বিশ্বৰ সৰ্বোচ্চ প্ৰদূষিত চহৰৰ তালিকাত শীৰ্ষস্থান দখল কৰিছে নতুন দিল্লীয়ে। দিল্লীৰ বায়ু প্ৰদূষণ বিশ্ব স্বাস্থ্য সংস্থাৰ গ্ৰাহ্য সীমাতকৈ 100 গুণ বৃদ্ধি পাইছে। বায়ু প্ৰদূষণে আটাইতকৈ বেয়া ধৰণে ক্ষতিগ্ৰস্ত কৰা 5খন চহৰৰ ভিতৰত দিল্লীৰ লগতে আছে মুম্বাই, কলিকতাও। শেহতীয়াকৈ ভয়ংকৰ ধোঁৱা আৰু কুঁৱলীয়ে ঢাকি ধৰা দিল্লীৰ প্ৰদূষণক লৈ ৰাজনৈতিক যুঁজো আৰম্ভ হৈছে। ইফালে বায়ু প্ৰদূষণে ঘেৰি ধৰা দিল্লীত অহা 10 নৱেম্বৰলৈকে প্ৰাথমিক বিদ্যালয় বন্ধ ঘোষণা কৰা হৈছে। পৰিস্থিতিৰ ভয়াৱহতাৰ প্ৰতি লক্ষ্য ৰাখি ষষ্ঠৰ পৰা দ্বাদশ শ্ৰেণীৰ শিক্ষাৰ্থীসকলে অনলাইনযোগে পাঠগ্ৰহণ কৰিব পাৰিব। যোৱা 5 নৱেম্বৰত মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে প্ৰদূষণৰ ভয়াৱহতাৰ প্ৰতি লক্ষ্য ৰাখি সকলো চৰকাৰী আৰু ব্যক্তিগত খণ্ডৰ প্ৰাথমিক বিদ্যালয় বন্ধ থাকিব বুলি ঘোষণা কৰিছিল। 900 से ऊपर चला गया। मुझे समझ में नहीं आता कि ये पराली का जो प्रॉब्लम है, ये हर साल का प्रॉब्लम है, स्पेसिफिक इसी टाइम पे क्यों होता है? और यहाँ पे इतनी हालत ख़राब है। मैं जोधपुर में था 15 दिन, वहाँ जोधपुर में तो आसमान में आप तारे गिन लो, उत्तराखंड में चले जाओ वहाँ तारे गिन लो। तो गवर्नमेंट को कुछ करना चाहिए। ब्लेम गेम चल रहा है कि दिल्ली गवर्नमेंट बोलती है सेंट्रल गवर्नमेंट बोलती है दिल्ली गवर्नमेंट, और 500 किलोमीटर की रेंज भी नहीं है। हरियाणा और पंजाब तो कोई एक ही अगर देखा जाए ज्योग्राफिकली कोई बहुत बड़ा डिफरेंस नहीं है। तो कुछ ना कुछ होना चाहिए। खाली मुझे नहीं लगता कि खाली पराली का ही कारण है, और भी बहुत सारे कारण हैं। तो कुछ ना कुछ होना चाहिए, क्योंकि दिल्ली में रहना मतलब ये है, अगर आप दिल्ली में रह रहे हो तो अपनी लाइफ जो है आप 5-7 साल डेफिनेटली कम कर रहे हो कंपेयर टू अदर प्लेस जहाँ पे ये सब स्थिति नहीं है। तो स्थिति बहुत ही दुर्भाग्यपूर्ण है। कुछ ना कुछ जरूर সংস্থাটোৱে প্ৰস্তুত কৰা এই তালিকাৰ শীৰ্ষত 10খন চহৰৰ ভিতৰত আছে লাহোৰ, ঢাকা, কৰাচী, চীনৰ চেনয়াং, হাংজৌ, ইউহান আৰু কুৱেইট চিটি। অসমীয়া প্ৰতিদিন ডিজিটেল ডেস্ক।